নমস্কাৰ বন্ধুসকল, মোৰ নাম বিজয় শংকৰ ডেকা। মই জানো আপুনি এতিয়াও সন্তুষ্ট নহয়, যি কৰিম বুলি ভাবিছিলে এতিয়াও কৰিব পৰা নাই, সদায় অশান্তিৰে দিনবোৰ পাৰ কৰিছে। দিনটোৰ কৰ্মৰ পিছত গধূলি ঘৰলৈ ঘূৰি আহে, কিন্তু হাতত এটকাও নাথাকে। ল'ৰা ছোৱালীৰ পঢ়া খৰচ, ঘৰ বাৰী, পৰিয়াল, মা দেউতাৰ খৰচ, সঁচাকৈ কোনো ভগৱানে আমাক নেদেখে নেকি? এনে নালাগে জানো আপোনাৰ? যদি আপুনি আপোনাৰ অৱস্থাক লৈ সুখী বা আপোনাৰ ইনকামক লৈ সুখী, তেন্তে এই ভিডিঅ'টো আপোনাৰ কাৰণে নহয়। আকৌ এবাৰ কৈছোঁ, যদি আপুনি আপোনাৰ অৱস্থাক লৈ সুখী, আপোনাৰ ইনকামক লৈ সুখী, তেন্তে এই ভিডিঅ'টো আপোনাৰ কাৰণে নহয়। এতিয়া আমি এটা কথা ক'ব বিচাৰিছোঁ যে আপোনাৰ লাইফটো আৰু বেটাৰ হওক। যদি চেলেঞ্জ আছে জীৱনত ছাকচেছ হ'বলৈ, তেন্তে মন দি শুনক। মানুহৰ জীৱনটো 100 বছৰ, কিন্তু আমি 60 বছৰ বুলিহে জানো, কাৰণ 60 বছৰ পিছত আমাৰ ৰিটায়াৰমেণ্ট হৈ যায়। গতিকে মই 100% গেৰাণ্টি দিছোঁ আপুনি একমত হ'ব, কিয়নো ই 100% প্ৰমাণিত। বহুত চাইণ্টিষ্টে ইয়াৰ ওপৰত ৰিচাৰ্চ কৰিছে, সেয়ে আপোনাক এটা ষ্টাডি দিবলৈ গৈ আছে। আমাৰ দিনটোত সময় মাত্ৰ 24 ঘণ্টা, হয়নে নহয়? সময় কাকো চিনি নাপায়। কোন ধনী, কোন দুখীয়া, কোন চাকৰিয়াল, কোন বেকাৰ, কোন মালিক, কোন কৰ্মচাৰী, একদিনত 24 ঘণ্টা, 7 দিনত এসপ্তাহ, 30 দিনত একমাহ, 12 মাহত এবছৰ, গতিকে 24 ঘণ্টা সকলোতে সকলোৰে বাবে সমান। ইয়াক কেতিয়াও কমাব বা বঢ়াব নোৱাৰি। আমি প্ৰায় 7 ঘণ্টা শুই কটাওঁ, গতিকে 24ক 3ৰে হৰণ কৰিলে আমাৰ সময়ত থাকে, মানে দিনটোত 3ভাগৰ এভাগ আমি শুই কটাওঁ। গতিকে 60 বছৰক যদি আমি 3ৰে হৰণ কৰোঁ, গতিকে আমাৰ ওচৰত থাকিব কিমান, 20 বছৰ। এই 20 বছৰ সময়খিনি আমি শুই কটাওঁ। তাৰপিছত কেঁচুৱাৰ পৰা ডাঙৰ হোৱা, মানে কি, কেঁচুৱাৰ পৰা ডাঙৰ হ'বলৈ আমাক লাগে 20 বছৰ। তাৰপিছত বাকী থাকিলে আমাৰ হাতত কিমান, 20 বছৰ। ইয়াৰ পৰা আকৌ 5 বছৰ বিয়োগ কৰিব লাগিব, যদি আমি উচ্চত শিক্ষা লওঁ, মানে উচ্চ মানদণ্ডৰ শিক্ষা লওঁ। তাৰপিছত থাকিল 5 বছৰ, তাৰে 2 বছৰ জব বিচৰা, ডিচিশ্যন লোৱা, প্ৰেক্টিকেল কৰা ইত্যাদি কৰোঁতে আমাৰ হাতত থাকিব মাত্ৰ 13 বছৰ। আকৌ এটা কথা মন কৰিবলগীয়া যে 55 বছৰ পিছত, মানে 55 বছৰৰ পিছত আমি প্ৰায় আমাৰ কৰ্মক্ষমতাও কমি যায়, আমাৰ মানে কি এনাৰ্জি লেভেল কমি যায়, আমাৰ বহুতখিনি কম হৈ পৰে। তেতিয়া আমাৰ কি হ'ব, এই 13 বছৰৰ পৰা আমি আকৌ 5 বছৰ মাইনাছ কৰি দিলোঁ। মাইনাছ কৰিলে আমাৰ হাতত থাকিল কেতিয়া, 8 বছৰ। আপুনি ভাবি চাওক, আপোনাৰ টাৰ্গেট লাইফটো কৰিবলৈ, আপোনাৰ ড্ৰিম কাৰখন কিনিবলৈ এতিয়া আপোনাৰ হাতত মাত্ৰ 8 বছৰ সময় আছে, মাত্ৰ 8 বছৰ। ভাবি চাওক, ইয়াৰ ভিতৰত ঘৰ চলোৱা, বিয়া বাৰু কৰা, তাৰপিছত ল'ৰা ছোৱালী পালন কৰাকে ধৰি অন্যান্য বহুতো কাম কৰিব লাগিব। আপুনি কথাবোৰ বুজি পোৱাত হয়তো অসুবিধা হ'ব পাৰিছে, তেন্তে আকৌ এবাৰ পঢ়ক আৰু জুকিয়াই চাওক। এই অংকটো আচহুৱা যদিও 100% সঁচা, মানে 24 ঘণ্টাৰ ভিতৰত আমি 3 ঘণ্টা শু, 3 ঘণ্টা হ'লে দিনটোৰ 24 ঘণ্টাৰ আমি 8 ঘণ্টা শু, গতিকে দিনটোৰ সময় চোৱাৰ 3ভাগৰ এভাগ আমি শুই কটাওঁ। শিশুৰ পৰা কৈশোৰৰ পৰা যুৱক হ'বলৈ আমাক 20 বছৰ সময় লাগে, ফুল গ্ৰ' হ'বলৈ আমাৰ 20 বছৰ তাতে গুচি গ'ল, 20 বছৰ হওঁতে গুচি গ'ল, আৰু থাকিলে 20 বছৰ। তাৰে 5 বছৰ আমি উচ্চ শিক্ষা নামত বিয়োগ কৰিলোঁ, থাকিল 15 বছৰ, 15 বছৰ 2 বছৰ আমাৰ প্ৰেক্টিকেল কৰোঁতে গ'ল, তাৰপিছত আকৌ থাকিলে 3 বছৰ। সেই 3 বছৰ মানে 5 বছৰ আকৌ মাইনাছ কৰিলোঁ, মানে কি 55 বছৰৰ পিছত আমাৰ কাৰ্যক্ষমতা কমি যায়। গতিকে 13ৰ পৰা 5 গ'লে আমাৰ হাতত থাকে 8 বছৰ। ইয়াৰ দ্বাৰা ক'ব পাৰি যে আমাৰ জীৱনৰ প্ৰডাক্টিভ টাইম, যিটো দ্বাৰা আমি মানে জীৱনত নিজক বনাব লাগে, সেই টাইমটো 8 বছৰ মাত্ৰ। আৰু আচৰিত কথা এই যে এই 8 বছৰৰ ভিতৰতে আপুনি ভ্ৰমণ, কীৰ্তন, ভোজন, অতিথি পোষণ, বিয়া সবাহত যোৱাৰ দৰে বহুতো নন প্ৰডাক্টিভ ৱৰ্ক কৰিব লাগিব, ৰোগীৰ চিকিৎসাৰ আৰু এই সময়ছোৱাতে কৰিব লাগিব। ইয়াৰ দ্বাৰা বুজা যায় যে জীৱনত সফলতা লভিবলৈ, আপোনাৰ ড্ৰিম গাড়ীখনৰ মালিক হ'বলৈ আপোনাক সময় হাতত একদম সীমিত। এয়া কেৱল আপোনাৰ কাৰণে নহয়, মোৰো সময় সীমিত ইয়াত। এতিয়া দ্বিতীয় অংকটো কৰোঁ আহক। দ্বিতীয় অংকটো কৰোঁ যে আমাৰ যিহেতু 24 ঘণ্টা, 24 ঘণ্টা আমি বহুতে দিনত 10 ঘণ্টাৰ পৰা 12 ঘণ্টা কাম কৰোঁ, কিন্তু নন প্ৰডাক্টিভ কাম যেনে লাঞ্চ ব্ৰেক, টি ব্ৰেক, টয়লেট ব্ৰেক ইত্যাদি গৈ গৈছে 7 ঘণ্টা মানে কাম হয় আমাৰ জীৱনত। তাতে আকৌ বন্ধ, পূজা, বিহু, ছানডে, ছেকেণ্ড ছেটাৰডে, ফ'ৰ্থ ছেটাৰডে, এইবোৰৰ মিলি মানে 5 ঘণ্টা মানে আমাৰ প্ৰডাক্টিভ টাইম কাম হয়। সেয়ে আপোনাৰ দিনটো ইমান
ইনকাম মানে কি আপোনাৰ দিনটো যদি ইনকাম 1000 টকা হয় তেন্তে 1 ঘণ্টাৰ মূল্য আপোনাৰ কিমান হ'ব? প্ৰায় 42 টকা। মানে কি ইয়াক প্ৰডাক্টিভ টাইমেৰে যদি ভাগ কৰোঁ তেতিয়াহ'লে হ'ব 200 টকা। মানে আমি কি ক'ব বিচাৰিছোঁ, 24 ঘণ্টাক যদি আপুনি 1000 টকাৰে ভাগ কৰে, 1000 টকা 24 ঘণ্টাৰ ভাগ কৰিলে আপোনাৰ 1 ঘণ্টাত থাকিব মাত্ৰ 41 টকা। আৰু আমাৰ যিহেতু আচল টাইম 5 ঘণ্টাহে, আমি 5 ঘণ্টাহে ফুললি ৱৰ্ক কৰোঁ, যদি 5 ঘণ্টাতে আমি গোটেই প্ৰডাকশ্যন দিব পাৰোঁ তেন্তে আমাৰ 1000 টকাৰ ভাগ হ'ব 1000 × 5 সমান হ'ব 200 টকা। মানে দিনটোত আমি ডিচাইড যদি কৰোঁ আমি 5 ঘণ্টাই কাম কৰিম, পূৰা ফুললি প্ৰডাক্টিভ কাম কৰিম, তেতিয়া আমাৰ 1 ঘণ্টাৰ মূল্য হ'ব 200 টকা। আৰু আমি যদি এনেই কাম কৰোঁ, নৰ্মেলি কাম কৰোঁ, কোনো টাৰ্গেট নাথাকে, প্ৰডাক্টিভ আৰু নন প্ৰডাক্টিভৰ দিনটোৰ সময়খিনি কটাওঁ, তেন্তে গোটেই 24 ঘণ্টাটোক আমি ধৰিব লাগিব। মানে কি এতিয়া ক'বলৈ বিচাৰিছোঁ, আপুনি যদি সাধাৰণ ডেইলি জব কৰে তেন্তে আপোনাৰ 1 ঘণ্টাৰ মূল্য প্ৰায় 42 টকা। যদি আপুনি প্ৰডাক্টিভ হয় তেন্তে আপোনাৰ 1 ঘণ্টাৰ মূল্য 200 টকা। হয়নে নহয়? মাত্ৰ 5 ঘণ্টা কাম কৰি আপুনি দিনটো চলাব লাগিব, মানে কি 42 × 5 সমান 210 টকা। গতিকে সাধাৰণ ৱৰ্কাৰৰ দিন হাজিৰা 210 টকা। ধৰক আপোনাৰ বয়স এতিয়া 25 বছৰ, আপুনি 38 বছৰ কাম কৰিব, দিনৰ হাজিৰা 210 টকা, গতিকে 30 বছৰ সৰ্বমুঠ ইনকাম হ'ব 22,93,500 টকা। এতিয়া আমি নোকোৱাকৈয়ে আপুনি অংকটো কৰি চাওক, ইয়াৰ পৰা ডেইলি খৰচ বিয়োগ কৰক, উত্তৰ পাই যাব। আপোনাৰ অন্য সম্পত্তি যেনে খেতি বাতি, ইনকাম, অন্য কাম কাজ, পশুপালন, মীন পালন, পাৰ্ট টাইম জব ইত্যাদি কৰিলে কিছু সকাহ পাব, কিন্তু সকলো যোগ কৰিলেও আপোনাৰ 28,80,000তকৈ আপুনি বেছি নহয়, যিহেতু জীৱনৰ প্ৰডাক্টিভ টাইম আমাৰ 8 বছৰ। বৰ্তমান এক সমীক্ষাত পোৱা গৈছে যে আমাৰ সৰ্বাধিক মাহিলী ইনকাম 30,000তকৈ বেছি নহয়, গতিকে এবছৰত ইনকাম হ'ব 3,60,000 আৰু 8 বছৰত হ'বগৈ 28,80,000 টকা। এতিয়া ছিৰিয়াছ কথাটো হ'ল, বহুজনে মোৰ এই থিয়ৰিক বকবাচ বুলি পেলাই দিব, আৰু নতুবা ঘৰৰ কিতাপ কাগজত লিখিলেও, মানে কি ঘৰৰ কিতাপ আৰু তাৰপিছত পুৰণি বাতৰি কাগজ ইত্যাদিবোৰৰ মাজত মিহলি কৰি থ'ব। আৰু আচলতে কথাটো তেনেকুৱা কিয় হয়, কাৰণ মই নিজেও হয়তো এটা সময়ত কৰিছিলোঁ তেনেকুৱা থিয়ৰিবিলাক পঢ়ি, আৰু মোৰ বন্ধুবিলাকেও কৰিছিল। এতিয়া ৰিয়েল কথাটো হ'ল, কোনোবাই হয়তো অলপ ভাবিব, ঠিক আছে এই কথাখিনি শুনি চাওঁ, এই কথাখিনি এবাৰ বুজি চাওঁ, কিন্তু কেইদিন পিছত আকৌ ক'ব নাই এইটো কাম নহ'ব, একো ফল নহ'ল, এইটো পেলাই দিব। এতিয়া মই 100% গেৰাণ্টি দিছোঁ, মানে 100% মই বিশ্বাস কৰোঁ, ইট ইজ চ' ইজি টু চিট অন এ চেয়াৰ এণ্ড ক্ৰিটিচাইজ চাম ওৱানছ একশ্যনছ। কথাখিনি আকৌ এবাৰ ভাবি চাব, ইট ইজ চ' ইজি টু চিট অন এ চেয়াৰ এণ্ড ক্ৰিটিচাইজ চাম ওৱানছ একশ্যনছ বিকজ দে আৰ দ্য মষ্ট লেজিয়েষ্ট পাৰ্চন এভাৰ। কথাটো আপুনি নিজে সিদ্ধান্ত কৰিব। এতিয়া জীৱনত সফল হ'বলৈ, ধনী হ'বলৈ, আপোনাৰ ড্ৰিম কাৰখন কিনিবলৈ যদি আপোনাৰ সম্পূৰ্ণ মন আছে তেন্তে আপোনাৰ পক্ষে হয়তো সেই কামটো সম্ভৱ নহয়। চ' আমি আগবাঢ়ি আহিছোঁ, আপোনাৰ সপোনক আমাৰ সপোন বুলি একেলগে হাত ধৰি আমি একেলগে আগুৱাই যাবলৈ। গতিকে অতি শীঘ্ৰে আমি আপোনাক পথ প্ৰদৰ্শন কৰিম আৰু আপোনাক আমাৰ নতুন পাঠ্যক্ৰমতো স্বাগতম জনাম, আৰু যদিহে আপুনি সফল হ'বলৈ চেলেঞ্জ হৈছে, ঐক্যবদ্ধ হৈছে। ইয়াতে এটা লাষ্ট কথা মই ক'ব বিচাৰিছোঁ, ভুল নবুজিব, মই কৈছোঁ যে আমাৰ এডুকেশ্যন ছিষ্টেমটো, আমাৰ এডুকেশ্যন ছিষ্টেমটো দিছ ইজ নট এ গুড ছিষ্টেম। চ' আই চেলেঞ্জ, কোনোবাই যদি ইয়াক প্ৰুফ কৰিব পাৰে ইট ইজ এ ভেৰি গুড ছিষ্টেম, আই উইল পে হিম 1,00,000 ৰুপিজ চেলেঞ্জ, আই উইল পে হিম 1,00,000 ৰুপিজ চেলেঞ্জ, কিন্তু শ্ৰোতাবলী প্ৰযোজ্য। ধন্যবাদ।